আকাশবাণী গুৱাহাটীৰ মহাবাহু আমাৰ যুৱবাণীৰ পৰা আমাৰ যুৱবাণীৰ পৰা অনুষ্ঠানটিলৈ আপোনালোকক আদৰণি জনাইছো। আজিৰ অনুষ্ঠানত আগবঢ়াইছো ভাৰতৰ সপ্তসপ্ততিতম স্বাধীনতা দিৱসৰ সৈতে সংগতি ৰাখি এখনি আলেখ্য যুগুতাই আগবঢ়াইছে সঞ্জীৱনী পাঠক আৰু স্নেহা পাঠকে। স্বতন্ত্ৰতাৰ সেনানী বৰ অসমৰ নাৰী মোৰ প্ৰাণৰো প্ৰাণৰ মোৰ গানৰো গানৰ মোৰ দেশ মোৰ প্ৰতিটো কামে মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হয় সোণোৱালী ভৱিষ্যতৰ সপোন মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কোঁহে কোঁহে সেই সপোনৰ কল ৰোল দেশে দেশে দেশ আছে দেশে দেশে দেশ আছে এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ বহু বন্ধুৰ সতে হাতে হাতে হাত ধৰি ফুৰিছোঁ কেতিয়াবা সাগৰ পাৰত কেতিয়াবা খেজুৰ তলত নতুবা পাহাৰতলিত ক্ষন্তেক জিৰাইছোঁ বন্ধুৰ সতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ যাৰ বুকুৰ ৰুমে মোক দিছে ভালপোৱাৰ আনন্দ যৌৱনৰ প্ৰাচুৰ্য জীৱনৰ নতুন অৰ্থ এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সুবাস প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ এই দেশৰ বাবে মই জীয়াই আছোঁ এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছোঁ ৰণুৱা বনুৱা হালোৱা এই সকলোৰে মাজত মই আছোঁ মোৰ দেশৰ বাবে অনৈক্যৰ মাজত ঐক্য হৈ বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছোঁ জীৱনে মৰণে শয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছোঁ শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছোঁ শান্তিৰ চৰাইজুৰিক আজলি ভৰাই মই দিছোঁ ভঁৰালৰ এমুঠি ধান পৰাণৰ একোটি গান আৰুতো মোৰ একো নাই মোৰ দেশ মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতৰলৈ আদৰ্শৰ কঠিন পৰ্বতমূললৈ
জননী জন্মভূমিষ্য স্বৰ্গাদপি গৰীয়সী। নিজৰ দেশখনক স্বৰ্গৰ সৈতে তুলনা কৰা দেশবাসীয়ে যেতিয়া সামান্য এক ইংৰাজ সদাগৰী কোম্পানীয়ে নিজৰ দেশতকৈও শতাধিক গুণে বিশাল এক সাম্ৰাজ্যৰ শাসক আৰু মালিক হৈ পৰা দেখিলে দেশবাসীক সীমাহীন শোষণ শাসনৰ শিকলিৰে বান্ধি ৰখাৰ চেষ্টা কৰাৰ কথা অনুভৱ কৰিলে তেতিয়াই 1857 চনত দেশৰ প্ৰান্তে প্ৰান্তে জাতীয়তাবাদী বীজ ৰোপিত হ'ল আৰু সেই বীজে এদিন পোখা হৈ ইংৰাজক দেশৰ বাহিৰ কৰি দিলে। দমন পীড়ন বিভাজনেৰে জনসাধাৰণৰ এই আকাংক্ষা আৰু দেশপ্ৰেমক কিছুদূৰ ইংৰাজে ব্যাহত কৰিব পাৰিলেও স্তব্ধ কৰিব নোৱাৰিলে। দুটা শতিকাৰ নিৰ্মম শোষণ আৰু নিৰ্যাতনে ভাৰতৰ সকলো প্ৰান্তৰ মানুহক তেওঁলোকৰ ভাষা, সংস্কৃতি, আচাৰ ৰীতি আদিৰ বিভিন্নতা সত্ত্বেও এক উদ্দেশ্যমুখিতাৰে সংগঠিত কৰিছিল। ভাৰতৰ বিশালতা, ব্ৰিটিছ সাম্ৰাজ্যবাদৰ শোষণৰ তীব্ৰতা আৰু ব্ৰিটিছৰ উন্নত সমৰ নীতিৰ তুলনাত মহাত্মা গান্ধীৰ অহিংস আন্দোলন এটা দুৰ্বল ফিৰিঙতি সদৃশ আছিল যদিও খাণ্ডৱ দাহৰ এই ফিৰিঙতিয়েই পৰ্যাপ্ত আছিল। 1920 চনৰ পৰা সৰ্বভাৰতীয় স্বাধীনতা সংগ্ৰামৰ ঘাইখুটিত সক্ৰিয় আৰু কাৰ্যকৰী সহযোদ্ধা হিচাপে অসমে নিজৰ পৰিচয় প্ৰতিষ্ঠা কৰিছিল। অৱশ্যে তাৰো আগৰে পৰাই অসম ব্ৰিটিছ সাম্ৰাজ্যবাদৰ বিৰুদ্ধে সময়ে সময়ে সংগ্ৰামত লিপ্ত হৈ আহিছিল। ব্ৰিটিছৰ বিৰুদ্ধে চলা এই যুঁজখনত অসমীয়া নাৰীৰ ভূমিকা তাৎপৰ্যপূৰ্ণ। আহোমৰ 600 বছৰীয়া ৰাজত্বকালত লুইতৰ পাৰৰ মহিলাসকলে অদম্য সাহস, শক্তি আৰু অতুলনীয় দেশপ্ৰেমেৰে নিজৰ নাম বুৰঞ্জীৰ পাতত সোণালী আখৰেৰে লিপিবদ্ধ কৰি থৈ গৈছে। 600 বছৰীয়া আহোম ৰাজত্বৰ বেলিমাৰ যোৱাৰ লগে লগে অসম ইংৰাজৰ অধীনলৈ গৈছিল। সেই সময়ত অসমীয়া নাৰীৰ জীৱনলৈ নানান দুৰ্যোগ নামি আহিছিল। কিন্তু সেই দুৰ্যোগৰ মাজতো ইংৰাজ শাসনৰ পৰা মুক্তি পাবৰ বাবে অসমীয়া নাৰীসকল দেশ স্বাধীন কৰাৰ হেতু ৰাজপথলৈ ওলাই আহিছিল। এনেদৰে আগবাঢ়ি অহা মহিলাসকলৰ প্ৰচেষ্টাত 1915 চনত ডিব্ৰুগড়ত প্ৰথম মহিলা সমিতি গঠন কৰা হৈছিল। কালক্ৰমত এই অনুষ্ঠান হৈ পৰিল অসমীয়া নাৰীসকলৰ মুখপত্ৰস্বৰূপ। এই অনুষ্ঠানৰ জৰিয়তে তেওঁলোকে ইংৰাজৰ বিৰুদ্ধে সংগ্ৰাম কৰিবলৈ সমাজৰ সকলো স্তৰৰ নাৰীকে জগাই তুলিলে। তেওঁলোকে সমাজৰ বিভিন্ন পংকিলতা নেওচি মৰিম অথবা তৰিম এই ভাৱেৰে স্বাধীনতা আন্দোলনত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰি বহুতে প্ৰাণ আহুতি দিলে, বহুতে কাৰাবাস খাটিলে, বহুতো জীৱনলৈ খুনীয়া হ'ল আৰু কুমাৰী হৈ ৰ'ল। তথাপি তেওঁলোকে নিজৰ আদৰ্শ বিসৰ্জন নিদি সাহস, শক্তি, কৰ্মনিষ্ঠা, সময়নিষ্ঠা আৰু অতুলনীয় দেশপ্ৰেমৰ পৰিচয় দাঙি ধৰি স্বাধীনতা আন্দোলনত জঁপিয়াই পৰিছিল। এনেদৰেই জাগ্ৰত হৈছিল লুইতৰ পাৰৰ নাৰী শক্তি। নিজৰ কৰ্তব্য, সাহস, শক্তি সমাজত প্ৰতিপন্ন কৰি এই বীৰাংগনাসকলে অসমীয়া নাৰীৰ ঐতিহ্য ঘূৰাই আনিবলৈ সক্ষম হৈছিল। এই বীৰাংগনাসকল অসমীয়া জাতিৰ গৌৰৱ। স্বাধীনতা আন্দোলনৰ সময়ত অসমৰ মহিলাসকলক সংগঠিত কৰি দেশৰ হকে কাম কৰিবলৈ আগবঢ়াই লৈ যোৱাত মহিলা সমিতিসমূহে বিশেষ ভূমিকা পালন কৰিছিল। মহিলাসকলৰ বাবে এক মঞ্চ হিচাপে পৰিগণিত হৈছিল এই মহিলা সমিতিসমূহ। এনে সমিতিৰ সদস্যসকলে নানা ঠাইলৈ গৈ দেশৰ স্বাধীনতা আন্দোলনৰ বিষয়ে সাধাৰণ মানুহবোৰক সজাগ কৰাৰ চেষ্টা কৰিছিল। অকল ভাষণতে নিজকে সীমিত কৰি নাৰাখি হাতে কামে বিভিন্ন গঠনমূলক কামত তেওঁলোক নিয়োজিত হৈ আছিল। নাৰী শিক্ষাৰ প্ৰচাৰ আৰু প্ৰসাৰ, মাদক দ্ৰব্য নিবাৰণী অভিযান, বিদেশী বস্ত্ৰ পৰিধানৰ পৰিৱৰ্তে নিজে সূতা কাটি কাপোৰ পৰিধান কৰা, অন্ধবিশ্বাস দূৰীকৰণ,
নারীক নিজৰ অধিকাৰ সম্পৰ্কে সজাগ কৰি তোলা আদি সমাজ সংস্কাৰমূলক কামবোৰত মহিলা সমিতিসমূহে আগভাগ লৈছিল। মহিলাসকলৰ লগতে শিশুসকলৰ উন্নতিৰ বাবেও মহিলা সমিতিসমূহ আগবাঢ়ি আহিছিল। শিশুৰ মানসিক দিগন্ত প্ৰসাৰিত কৰিবলৈ নানা পন্থা হাতত লোৱা হৈছিল আৰু শিশুৰ জ্ঞান বিকাশৰ বাবে শিশু আলোচনী যোগাৰ কৰি পঢ়িবলৈ সুবিধা কৰি দিয়া হৈছিল। চন্দ্ৰপ্ৰভা শইকীয়ানী, ভোগেশ্বৰী ফুকননী, অমলপ্ৰভা দাস, কিৰণবালা বৰা, ৰাজবালা দাস, গুণেশ্বৰী দেৱী আদিৰ দৰে বিদুষী মহিলাসকলৰ নেতৃত্বত অসমৰ বিভিন্ন প্ৰান্তত মহিলা সমিতিসমূহে অসমীয়া নাৰীৰ মনত স্বাধীনতাৰ স্পৃহা জগাই তুলি তেওঁলোকক আন্দোলনত জঁপিয়াই পৰিবলৈ উদগনি যোগাইছিল। তপ্ত শিখরে অগ্নি ভক্তি রক্ত বর্ণে জলে জ্বলিলে, তপ্ত শিখরে অগ্নি ভক্তি রক্ত বর্ণে জলে জ্বলিলে, মুক্তি পিয়াহি মুক্ত মানুহর বক্ষ শিখা হয়ে গলে গলিলে, মুক্তি পিয়াহি মুক্ত মানুহর বক্ষ শিখা হয়ে গলে গলিলে। জনতন্ত্রর সাজি ললু অস্ত্র স্বতন্ত্রতাকে আনিম বলি, জনতন্ত্রর সাজি ললু অস্ত্র স্বতন্ত্রতাকে আনিম বলি, ভুবন জর জর সহস্র মানুহর প্রার্থনা দারু নুকুন বলি, ভুবন জর জর সহস্র মানুহর প্রার্থনা দারু নুকুন বলি। আমারে দেখতে পলগু সত্রী গুপ্ত সংগ্রাম চলে চলিলে, আমারে দেশতে পলগু সত্রী গুপ্ত সংগ্রাম চলে চলিলে। সৰুৰে পৰাই অত্যন্ত সাহসী আৰু নিৰ্ভীক স্বভাৱৰ মুংৰী ওৰফে মালতী মেমৰ জন্ম হৈছিল দৰং জিলাৰ লালমাটি চাহবাগিচাত। চাহবাগানৰ বনুৱাৰ প্ৰতি ইংৰাজে কৰা অন্যায় শোষণ আৰু নিৰ্যাতনৰ সাক্ষী আছিল মুংৰী। 1919 চনত প্ৰতিষ্ঠিত তেজপুৰ মহিলা সমিতিৰ সৈতে জড়িত হৈ মুংৰীয়ে চাহবাগানসমূহত মাদক দ্ৰব্য নিবাৰণী অভিযানত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। তেওঁ চাহ বাগিচা আৰু গাঁৱৰ মানুহৰ ঘৰে ঘৰে গৈ মহিলাসকলৰ লগত মদ নিবাৰণৰ কামত ব্যস্ত হৈ পৰিছিল। এই মদ নিবাৰণী কাৰ্য চলোৱা লোকসকলক চৰকাৰে বাধা দিছিল। এনে অভিযানত অংশ লোৱাসকলৰ কাৰাবাস পৰ্যন্ত হৈছিল। তথাপি কংগ্ৰেছ স্বেচ্ছাসেৱক আৰু অসমৰ মহিলা সমিতিসকলে এই অভিযান চলাই গৈছিল। 1921 চনত
এনে এক মাদক দ্ৰব্য নিবাৰণী অভিযানত অংশ ল'বলৈ যাওঁতে অংশগ্ৰহণকাৰীসকলক চৰকাৰৰ সমৰ্থকে আক্ৰমণ কৰিছিল। এই আক্ৰমণত গুৰুতৰভাৱে আহত হৈ মুংৰীয়ে মৃত্যুক সাবুতি লয়। ভাৰতৰ স্বাধীনতা আন্দোলনত প্ৰাণাহুতি দিয়া মুংৰীয়ে অসমৰ প্ৰথম মহিলা শ্বহীদ আছিল। গহপুৰৰ ওচৰৰ বৰঙাবাৰীত জন্মগ্ৰহণ কৰা কনকলতা বৰুৱাই সৰুতেই পিতৃ মাতৃক হেৰুৱাইছিল। বিদ্যালয়ত তৃতীয় শ্ৰেণীলৈ পঢ়া শুনা কৰা কনকলতা সৰুৰে পৰা সাহসী আছিল। দেশৰ প্ৰতি অকৃত্ৰিম ভালপোৱা থকা কনকলতা গান্ধীজীৰ আদৰ্শৰে অনুপ্ৰাণিত হৈছিল। মৰিম কিম্বা তৰিম বুলি দৃঢ়প্ৰতিজ্ঞ হৈ স্বাধীনতা সেনানীৰ মৃত্যুবাহিনীত যোগদান দিয়া কনকলতাই 1942 চনৰ 20 ছেপ্টেম্বৰৰ দিনা গহপুৰ থানাত পতাকা উৰুৱাবলৈ যোৱা বিশাল শোভাযাত্ৰাৰ নেতৃত্ব দিছিল। হাতত ত্ৰিৰংগ পতাকা লৈ সমদলটো গহপুৰ থানাৰ সন্মুখ পোৱাৰ লগে লগে পুলিচৰ পৰা বাধা আহিল। দেশৰ স্বাধীনতাৰ হকে যুঁজ দিবলৈ যোৱা কনকলতা বৰ্বৰ পুলিচৰ গুলীত ঠাইতেই ঢুলি পৰে। এইগৰাকী কিশোৰী কনকলতাৰ দেশপ্ৰেম অতুলনীয়। তেওঁ সাহসেৰে মৃত্যুবাহিনীত যোগ দি দেশৰ স্বাধীনতাৰ বাবে মৃত্যুক সাৱটি লৈ নিজৰ আদৰ্শ অটুট ৰাখিবলৈ সক্ষম হৈছিল। ধৰণী কোলাত ৰঙা পোৱালেৰে গুঠি
অসমৰ নাৰী মুক্তি আন্দোলনৰ পথিকৃত বজালী অঞ্চলৰ দৈশিঙৰী গাঁৱত জন্মগ্ৰহণ কৰা চন্দ্ৰপ্ৰভা শইকীয়ানীৰ সৰুৰে পৰাই আছিল শিক্ষাৰ প্ৰতি প্ৰবল ধাউতি। নাৰী শিক্ষাৰ সেই অন্ধকাৰ যুগতো স্বাধীন চিতীয়া মনৰ চন্দ্ৰপ্ৰভাই নগাঁৱৰ মিছন স্কুলত অধ্যয়ন কৰাৰ কালত পঢ়া শুনাত নিজৰ বুদ্ধিমত্তাৰ পৰিচয় দিছিল। চন্দ্ৰপ্ৰভা শইকীয়ানী পিছলৈ সমাজ সংস্কাৰৰ কামতো আগভাগ লৈছিল। কংগ্ৰেছৰ বিভিন্ন কাৰ্যসূচীত যোগদান কৰি চন্দ্ৰপ্ৰভাই নাৰী মুক্তি আন্দোলনৰ পৃষ্ঠপোষকতা কৰিছিল। স্বাধীনতা আন্দোলনত যোগ দি কাৰাবাস খটা চন্দ্ৰপ্ৰভাই 1926 চনত সদৌ অসম মহিলা সমিতি গঠন কৰি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি সমাজত প্ৰচলিত অন্ধবিশ্বাস, কুসংস্কাৰ আদিৰ বিৰুদ্ধে যুঁজ দিয়াৰ লগতে মহিলাসকলক স্বাৱলম্বী হ'বলৈ আহ্বান জনাইছিল। নাৰী শিক্ষাৰ প্ৰয়োজনীয়তা আৰু নাৰীৰ অধিকাৰৰ হকে সমগ্ৰ জীৱন যুঁজ দি যোৱা চন্দ্ৰপ্ৰভা শইকীয়ানী বিদেশী বস্তু বৰ্জন কৰি খাদী কাপোৰ উৎপাদনত নিজে হাতে কামে লগাৰ উপৰিও আনকো উৎসাহিত কৰিছিল। চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে গল্প, উপন্যাস, কবিতা, প্ৰবন্ধ আদিৰ জৰিয়তে নাৰীসকলৰ প্ৰতিবাদী সত্তা জগাই তোলাত সমৰ্থ হৈছিল। তেখেতৰ নিষ্ঠা, সততা, সাহস আৰু দেশপ্ৰেম অনাগত ভৱিষ্যতৰ বাবে এক প্ৰেৰণাৰ উৎস হৈ ৰ'ব। লুইতৰ পাৰত জন্ম লাভ কৰা কিৰণবালা বৰা এগৰাকী সংগ্ৰামী নাৰী আছিল। দেশৰ স্বাধীনতা আন্দোলনত দেহে কেহে খাটিছিল কিৰণবালাই। দেশৰ স্বাধীনতা আন্দোলনৰ বাবে পতা সভা, সমিতি, শোভাযাত্ৰা, পিকেটিং, গঠনমূলক কাম আদিত কিৰণবালাই কাম কৰিবলৈ ওলাই আহিছিল। তেওঁৰ লগত একেলগে স্বাধীনতা আন্দোলনত ভাগ লোৱা অসমীয়া নাৰীসকল আছিল ক্ৰমে গুণেশ্বৰী দেৱী, মোহিনী গোহাঁই, মুক্তাবালা বৈষ্ণৱী, অমলপ্ৰভা দাস আদি। তেওঁলোকৰ লগ হৈ কিৰণবালাই মহিলা সংগঠনৰ কাম কৰাৰ লগতে গোটেই ব্ৰহ্মপুত্ৰ উপত্যকাতে আন্দোলনৰ প্ৰচাৰ কৰিছিল। সেই সময়ত অসমৰ বাটপথ একেবাৰে শোচনীয় আছিল যদিও মহিলাসকলৰ লগত খোজকাঢ়িয়েই গাঁৱে গাঁৱে আন্দোলনক নতুন গতি দিছিল কিৰণবালাই। মহিলাসকলক উদ্দেশ্যি তেওঁ ভাষণ দিছিল। ভাষণত মহিলাসকলক কেৱল আখলমুখী নহৈ আন্দোলনমুখী হ'বলৈ আহ্বান জনাইছিল। কিৰণবালাৰ কৰ্মনিষ্ঠা, সময়নিষ্ঠা, দেশৰ প্ৰতি থকা অতুলনীয় প্ৰেম ভক্তিয়ে অসমীয়া নাৰীক দেশপ্ৰেমৰ উৎসাহেৰে জাগ্ৰত কৰি থাকিব। সাষ্টাংগে কৰোঁ প্ৰণাম মাতৃ স্বৰ।
নিষ্ঠুর কাল সর্বর কারণে ভয়ে নকরিমা ভয়ে নকরিমা আমার মন্ত্র আছে হে আমারে দুচকুতে অগণি বৰকিছে অগণি বৰকিছে সমৰৰে শিখাবোৰ নাচে সমৰৰে সন্দিকৈ মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাত্ৰী অধ্যক্ষা ৰাজবালা দাসৰ নাম অসমৰ নাৰী শিক্ষাৰ ইতিহাসত উজ্বলি আছে আৰু থাকিব কিন্তু এগৰাকী ব্যক্তিয়ে নিজেই শিক্ষাৰ পোহৰ পাবলৈ বহুখিনি ঘাট প্ৰতিঘাটৰ মাজেৰে পাৰ হ'ব লগা হৈছিল সেই সময়ত সমাজত ছোৱালীক শিক্ষা দিয়াত বাধা আছিল সমাজৰ তেনে বাধা বিঘিনিত ৰাজবালাই কান্দি কান্দি বিমৰ্ষ মনেৰে মাকক সুধিছিল আমি জানো কিবা বেয়া কাম কৰিবলৈ ওলাইছো মানুহক জ্ঞানৰ পৰা বঞ্চিত কৰিব খোজা এইখননো কিহৰ সমাজ সৰুৰে পৰাই অন্যায়ৰ বিদ্ৰোহী ৰাজবালা দাসে শিক্ষা সমাপ্ত কৰি দেশৰ স্বাধীনতাৰ হকে নিজকে নিয়োজিত কৰিছিল ডিব্ৰুগড় জিলাৰ কংগ্ৰেছ কমিটিৰ মহিলা শাখাৰ সম্পাদিকা হিচাপে ৰাজবালা দাসে নগৰে চহৰে মেল মিটিং পাতি বিভিন্ন গঠনমূলক কাম যেনে সূতা কটা কাপোৰ বোৱা আদিত অসমৰ ৰাইজক নিয়োজিত কৰি তেওঁলোকৰ মনত জাতীয়তাবাদী ভাৱধাৰা জগাই তুলিছিল এই মহিলা সমিতিৰ যোগেদি ৰাজবালাই সাৰদা আইনৰ সপক্ষে আন্দোলন চলায় মহিলা সমিতিৰ আন্দোলনৰ ফলস্বৰূপে গুৱাহাটীত বাল্য বিবাহৰ প্ৰকোপ কমি যাবলৈ ধৰে ইয়াৰ উপৰিও ৰাজবালাই পানবজাৰ বালিকা বিদ্যালয়ৰ কাৰ্যকৰী সমিতিৰ সম্পাদিকাৰ পদ গ্ৰহণ কৰাৰ পাছতে ৰাইজৰ পৰা ধন সংগ্ৰহ কৰি বিদ্যালয়খনৰ মেৰামতি কৰোৱাৰ লগতে ছোৱালী শিক্ষাৰ বাবে তেওঁ বহুতো সংস্কাৰমূলক কাম কাজ হাতত লৈছিল ৰাজবালা দাসৰ জীৱনৰ সকলো পদক্ষেপ আছিল অতি আদৰ্শনীয় অসাধাৰণ মনোবলৰ অধিকাৰিণী হৈ ৰাজবালা দাসে অসমৰ চুকে কোণে থকা নাৰীসকলক আন্ধাৰৰ ভেটা ভাঙি জগাই তুলিবলৈ সক্ষম হৈছিল এইগৰাকী আদৰ্শ নাৰীক অসমবাসীয়ে সদায় স্মৰণ কৰিব দেশ স্বাধীন কৰাৰ সপোন দেখা অনেক অসমীয়া নাৰীৰ ভিতৰত আন এগৰাকী দুঃসাহসিক মহিলা আছিল অমলপ্ৰভা দাস সৰুৰে পৰাই নিজৰ ঘৰখনত স্বাধীনতাৰ হকে মাত মতা এটা পৰিৱেশ অমলপ্ৰভাই দেখি আহিছিল তেওঁৰ দেউতাক হৰিকৃষ্ণ দাসে নিজৰ ঘৰতে থাকি সেই সময়ত কংগ্ৰেছৰ কামত আত্মনিয়োগ কৰিছিল হৰিজন আন্দোলন সন্দৰ্ভত 1936 চনত মহাত্মা গান্ধী দ্বিতীয়বাৰৰ বাবে অসমলৈ আহি অমলপ্ৰভা দাসৰ ঘৰতে আলহী হৈ আছিল মহাত্মা গান্ধীৰ স্বৰাজ আন্দোলনৰ গঠনমূলক কাৰ্যসূচীয়ে অমলপ্ৰভাক বাৰুকৈ আকৰ্ষিত কৰিছিল অমলপ্ৰভাই সেয়ে ৱাৰ্ধাৰ সেৱাগ্ৰামলৈ গৈ ঘানিত তেল পেৰা হাতেৰে কাগজ তৈয়াৰ কৰা মৌ পালন কৰা চাবোন তৈয়াৰ কৰা আদি গ্ৰামোদ্যোগৰ শিক্ষা অৰ্জন কৰে সেই সময়ত অমলপ্ৰভা দাস আৰু পুষ্পলতা দাসৰ ওপৰত অসম কংগ্ৰেছ মহিলা বিভাগৰ দায়িত্ব আছিল তেওঁলোক দুয়োৱে মহিলা সংগঠনৰ বাবে গাঁৱে ভূঞে সভা সমিতি পাতি মহিলাসকলৰ মাজত জাগৰণ আনিছিল প্ৰায় ডেৰ বছৰ ধৰি ব্ৰিটিছে তেওঁক কাৰাদণ্ড দিয়াৰ পাছতো অমলপ্ৰভা থমকি ৰোৱা নাছিল বৰঞ্চ দুগুণ উৎসাহেৰে তেওঁ দেশৰ হকে কাম কৰি গৈছিল ভাৰত স্বাধীন হোৱাৰ পাছত ভাৰত চৰকাৰে 1955 চনত তেওঁৰ কামৰ দক্ষতাৰ বাবে দিয়া পদ্মবিভূষণ সন্মান অস্বীকাৰ কৰি তেওঁ পণ্ডিত জৱাহৰলাল নেহৰুলৈ এইদৰে লিখে মই সমাজৰ বাবে যিকণ সেৱা আগবঢ়াইছোঁ তাক স্বীকৃতি দিয়াৰ বাবে অন্তৰেৰে কৃতজ্ঞতা জনাওঁ কিন্তু মই উপাধি ল'বলৈ অপাৰগতা প্ৰকাশ কৰিবলগীয়া হ'ল কাৰণ ইয়ে মোৰ মনত অহংভাৱ আনি দিব বুলি শংকা কৰি এই উপাধি অস্বীকাৰ কৰিলোঁ মোক অনুগ্ৰহ কৰি মাৰ্জনা কৰে যেন কোনো স্বাৰ্থ নথকাকৈ দেশৰ বাবে সমাজৰ বাবে সেৱা আগবঢ়াই যোৱা এইগৰাকী সমাজসেৱিকা অসমৰ গৌৰৱ সমাজৰ কল্যাণৰ বাবেই তেওঁ হাঁহি মুখেৰে সদায় আনন্দেৰে কাম কৰি গৈছিল নতুন নতুন সাত আর
আজিৰ নতুন সাত আমাৰ বহল বুকুতে, নতুন নতুন সাত আজিৰ নতুন সাত আমাৰ বহল বুকুতে, বগলীৰে বগা পাখি চিলিকে আকাশতে, বগলীৰে বগা পাখি চিলিকে আকাশতে, যা যাবৰ চিকুনাও আমাৰ আপোন হাতে, নতুন নতুন সাত আহিল নতুন সাত আমাৰ বহল বুকুতে, নতুন নতুন সাত আহিল নতুন সাত আমাৰ বহল বুকুতে। সমাজরে পিতলিতে মাটি ঢালু রঙতে, সমাজরে পিতলিতে মাটি ঢালু রঙতে, পড়া শুনার সাকি কি জলালু উলাহতে, খেলুজিয়া সপোনাকু জিলমিল জেউতিতে, নতুন নতুন সাত আহিল নতুন সাত আমার বহল বুকুতে, নতুন নতুন সাত আহিল নতুন সাত আমার বহল বুকুতে। একতাৰে আগবাঢ়ো জেউতিৰে বাটে বাটে, একতাৰে আগবাঢ়ো জেউতিৰে বাটে বাটে, গুৰুজৰে ধেমালি ৰাঙলি সুতাৰতে, পুৰণিৰে গাত নাচে নতুনে উলাহতে, নতুন নতুন সাত আহিল নতুন সাত আমার বহল বুকুতে, নতুন নতুন সাত আহিল নতুন সাত আমার বহল বুকুতে, বগলীরে বগা পাখি চিলিকে আকাশতে, বগলীরে বগা পাখি চিলিকে আকাশতে, যা যাবর চিকুনাও আমার আপন হাতে, নতুন নতুন সাত আহিল নতুন সাত আমার বহল বুকুতে, নতুন নতুন সাত আহিল নতুন সাত আমার বহল বুকুতে। স্বাধীনতা আন্দোলনত জঁপিয়াই পৰা অসমৰ অগ্ৰণী মুক্তিকামী মহিলা ভোগেশ্বৰী ফুকননীৰ জন্ম হৈছিল 1885 চনত। 42ৰ আন্দোলনে অসমত ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ সময়ত অসমৰ নগাঁও জিলাত স্বাধীনতা সংগ্ৰামত সৰ্বপ্ৰথম ৰক্তপাত আৰম্ভ হৈছিল। 42ৰ আন্দোলনে অসমত ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ সময়ত অসমৰ জনগণে ব্ৰিটিছৰ বিৰুদ্ধে ওলাই আহিবলৈ ভয় কৰা নাছিল। স্বাধীনতা সংগ্ৰামৰ এই যুঁজত ভোগেশ্বৰী ফুকননীও পিছ পৰি ৰোৱা নাছিল। তেখেত সৰুৰে পৰাই সাহসী আৰু দেশভক্ত আছিল। নিজ হাতে সূতা কাটি বোৱা কাপোৰ নিজে পৰিধান কৰাৰ লগতে আনকো এই ক্ষেত্ৰত স্বাৱলম্বী হ'বলৈ তেখেতে অনুপ্ৰেৰণা যোগাইছিল। 42ৰ আন্দোলনত ভোগেশ্বৰী ফুকননী ৰাইজৰ লগতে বৰহমপুৰ শিবিৰৰ কংগ্ৰেছৰ বিভিন্ন কাৰ্যসূচীত যোগ দিবলৈ সাহসেৰে আগবাঢ়ি আহে।
বিদ্রোহী জনতাক দমন কৰিবলৈ সামরিক বাহিনীয়ে নানা কুচকাবাজ করলেও জনতা থমকি রা নাছিল। এই সামরিক বাহিনী অহার খবর পাই আবাল বৃদ্ধ বনিতায় স্বতঃস্ফূর্তভাবে সামরিক বাহিনীক বাধা দিবর বাবে দলে বলে হাতে হাতে পতাকালৈ সমদল করে উলাই আহিছিল আর সেই দলের নেতৃত্ব দিছিল ভোগেশ্বরী ফুকননিয়ে। কিন্তু এই সমদলক উদ্দেশ্য করে সামরিক বাহিনীয়ে চলোয়া গুলিচালনাত ভোগেশ্বরী ফুকননিয়ে ঠাইতেই মৃত্যুবরণ করে। জাতীয় পতাকার সন্মান রক্ষা করার স্বার্থতে তেখেতে সাহসেরে ব্রিটিশর গুলি শিরপাতি লৈ মৃত্যুক সাবটি লৈছিল। দেশের স্বাধীনতার কারণে আন্দোলন করে তেখেত শহীদ হল। এইগৰাকী সাহসী নারী বিশ্বর সকলো নারীর বাবে গৌরবর উৎস। ভোগেশ্বরী ফুকননি আমার মাজত সদায় অমর হয়ে রব। রানী গাইডালু আছিল এগৰাকী পাহাড়ি নগা কন্যা। মণিপুরের নাংগাঁও নামের গাঁও এখনত জন্মগ্রহণ করা গাইডালু সরেপরা অন্যায়ের বিরুদ্ধে মাত মাতিবরাক সাহসী আছিল। দেশের বাট পথ পড়াশুনার ভাল সুবিধা নেদেখি বিদ্রোহী হয়ে উঠিছিল। ভাবিছিল ইংরাজে তেওঁর দেশ শাসন করার বাবে দেশের অর্থনীতি আর বাট পথ আদির অবস্থার অবনতি ঘটিছে। সেয়েহে ইংরাজ শাসনের বিরুদ্ধে সরুতেই মাত মাতিছিল। 13 বছর বয়সতে দেশের স্বাধীনতার বাবে মণিপুর আর নগা জনবসতিপূর্ণ এলাকাত ইংরাজ বিরোধী এক জনমত গড়ি তুলিছিল। অলপ ডাঙর হয়ে অহা পাহাড়ের লুংখুঙিয়া পথেদি হাবির মাঝে মাঝে গৈ নগাসকলক গোট খুয়াই ইংরাজের বিরুদ্ধে বক্তৃতা দিছিল। ইংরাজ শাসনের পর মুক্ত নহলে সদায় অর্থনৈতিক ক্ষেত্র পিছপরি থাকিব লাগিব বলে বুজনি দিছিল। গাইডালুর পরামর্শ মতে নগাসকল ইংরাজ শাসনের পর মুক্তি পাবলৈ উঠি পড়ি লাগিছিল। সেই রাজ বিপ্লব নগা রাজ আন্দোলন হিসাবে জনাজাত হয়ে পড়ছিল। ইংরাজে এই বিপ্লব কঠোর হাতে দমন করার বাবে উঠি পড়ি লাগিছিল। সেই সময়তে গাইডালুয়ে তেওঁর অনুচর সকলক লগত লৈ আত্মগোপন করে। তেওঁলোকে লুকায় লুকায় এই স্বাধীনতা বিপ্লব চলাই যায়। গাইডালুর সংগ্রাম বন্ধ করবর বাবে তেওঁক গ্রেপ্তার করার বাবে আনকি ইংরাজ সরকারে পুরস্কারও ঘোষণা করেছিল। যেতিয়া গাইডালুক গ্রেপ্তার করা হয়েছিল তেতিয়া নগা জনগণের মাজত আলোড়নের সৃষ্টি হয়েছিল আর স্বাধীনতার বাবে যুঁজ দিবর বাবে তেওঁলোকে গাইডালুক অনুকরণ করবলৈ দৃঢ় প্রতিজ্ঞ হয়েছিল। এনেদরে এগৰাকী মহিলায় অকলে এটা আন্দোলনক গতি দি ইংরাজের টোপনি সৰিছিল। আজু বাপ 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 আজু বাপ
কোনো জাতি আৰু সভ্যতাৰ বিকাশৰ আঁৰত অতীজৰে পৰা নাৰী শক্তিয়ে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। পুৰুষতান্ত্ৰিক সমাজৰ বাধাৰ প্ৰাচীৰ ভাঙি নিজ দেশৰ স্বাধীনতাৰ হকে যুঁজিবলৈ ওলাই অহা এই মহিয়সী নাৰীসকলে ভৱিষ্যৎ প্ৰজন্মৰ বাবে স্বতন্ত্ৰতাৰ এক নতুন বাট মুকলি কৰিছিল। তেওঁলোকৰ ত্যাগ আৰু অসীম সাহসৰ বাবে আজি আমি এখন মুক্ত সমাজৰ বাসিন্দা হ'ব পাৰিছোঁ আৰু আমাৰ সপোনৰ ডেউকা মেলি দিব পাৰিছোঁ। এনে স্বাধীনতাকামী নাৰীসকলৰ কৰ্মনিষ্ঠা আৰু দেশপ্ৰেমেৰে সমৃদ্ধ হৈ থকা আমাৰ ইতিহাসে জাতি আৰু সমাজৰ প্ৰতি থকা আমাৰ কৰ্তব্যকে সোঁৱৰায়। সমাজৰ বিভিন্ন ক্ষেত্ৰত আজিও উপেক্ষিত নাৰীসকলক পুৰুষৰ সমানে আগুৱাই নিয়াৰ সময় সমাগত। নাৰীসকলৰ সৰ্বতোপ্ৰকাৰৰ উন্নতিয়েহে সমাজত সমতা স্থাপন নিশ্চিত কৰিব। আহক, স্বাধীনতা উদযাপনৰ এই মহান ক্ষণত আমি পণ লওঁ হাতে হাত ধৰি আগুৱাই যোৱাৰ আৰু প্ৰতিষ্ঠা কৰোঁ এনে এখন সমাজ য'ত নাথাকিব লিংগ বৈষম্যতাৰ কোনো ছা। মুখরে সেনাপতি থমকি জিরালে কিনু হব সেনা নিয়ে ভাবিলে গুনিলে মুখরে সেনাপতি থমকি জিরালে কিনু হব সেনা নিয়ে ভাবিলে গুনিলে শিশুরে আর্তনাদ এই তিল তিল মৃত্যুর আনে সংবাদ শিশুরে আর্তনাদ এই সংবাদ শুনিও বধির কিয় তই নকৰিবি কিয় তোৰ শেষ প্রতিবাদ সংগ্রাম আনেতি নাম জীয়নরে ইতিহাসে চিয়রে জয় জনতারে সংগ্রাম আনেতি নাম জীয়নরে ইতিহাসে চিয়রে জয় জনতারে রাখেরি দানবকে বধু বইয়া স্বতন্ত্ৰতাৰ সেনানী বৰ অসমৰ নাৰী আলেখ্যখনি শুনিলে যুগুতাই আগবঢ়ালে সঞ্জীৱনী পাঠক আৰু স্নেহা পাঠকে। আমাৰ যুৱবাণীৰ পৰা অনুষ্ঠানটিৰ ইমানতে অন্ত পৰিল। অনুষ্ঠানটি প্ৰযোজনা কৰিলে ইন্দ্ৰজিৎ দাসে।